ঘৰতে বজাবা। গৈ আছো নামঘৰলৈ, ময়ে যাম, মানুহজনে ছোৱালীজনীয়ে নাযায়। সিহঁতে মানে মোক থ'ব যাব আজি আৰু, গণেশ পূজা, ঘৰতো পূজা ভাগ কৰি পেলাই গ'লোঁ। পাম আৰু নামঘৰ, অকণমান দেখুৱামে মই ৰাস্তাটো ন, চাই লওক। এয়া আমাৰ নামঘৰ, এই যে গাড়ীকেইখন ৰখি আছে, এয়াই আহি পালোঁ। প্ৰথমে প্ৰভু ভগৱন্তক সেৱা এটা জনাই লওঁ। এয়া আমাৰ থাপনাখন সকলোৱে সেৱা এটা ল'ব, সেইকাৰণে দিছোঁ। আৰু যিসকলে অহা নাই আহিব। আৰু তাৰপিছত সদায়ে কওঁ আৰু কৈও থাকিম, দেখিছে নহয়, অকল মাইকী মানুহ বুলি কথা নাই, মানে মতা মানুহ সকলো লাগি যায়। পাচলি কাটাত, ফল মূল কাটাত, আৰু এইফালে হ'লেই মোৰ হাঁহি, ইফালে ইফালে মানে কিবা কিবি কয় সিহঁতে, তাকে চবেই মানে পূৰা ব্যস্ত। আজি পূজা দিন, অলপ দেৰি হৈছে সকলোৰে, আহি পাব আৰু, সকলো আহি পাব। ইফালে আকৌ ফল মূল কাটি আছে, পাত কাটি আছে, চবে নিজৰ নিজৰ কামত চবেই ব্যস্ত, কাৰণ সময়ত নাম আৰম্ভ কৰিব লাগিব, শেষো কৰিব লাগিব, সকলোৱে ব্যস্ত, হয়নে? চাহকাপ ল'লোঁ, অলপ পাচলি কাটিলোঁ, কাটি পেলাই চাহকাপ ল'লোঁ, নিমকি বুন্দিয়া ভুজিয়া আৰু একাপ বিৰাট সোৱাদৰ লাল চাহ। আৰু এয়া কৈছে এতিয়া নামত পঢ়িব, সেৱা ভাগ লৈছে, এয়া নাম আৰম্ভ কৰিব, ভাদ মাহৰ নাম শৰাই উঠিছে কোনোবা কোনোবাই। আৰু এতিয়াও কৈছোঁ, অহা নাই যদি আহিবচোন। সেইখন শৰাই দিয়াখিনিয়ে আশীৰ্বাদ এটা লৈছে, আজি 10টা ফেমিলিয়ে শৰাই আগবঢ়াইছে, আৰু তেওঁলোকে এতিয়া সেৱাটো লৈছে। আৰু সেৱাটো লোৱাৰ পিছত পাঠ আৰম্ভ হ'ব, অকণমান সময় পাঠ কৰিব। এইয়া আৰুতো দেখুৱাওঁৱে ন, আমাৰ নামঘৰৰ পাকঘৰটো এয়া দাদাৰ হৈয়ে গ'ল, গোটেইখিনি বনোৱা, এতিয়া লাষ্টত পাপৰ ভাজি আছে। আজি ভাত দালি, আজি খিচিৰি নহয়, কিন্তু সদায় বেলেগ বেলেগ হৈ থাকে, দেখিছে ন? আৰু সকলোৱে সেৱা লৈছে, শেষ এতিয়া, এতিয়া নামো শেষ, পাঠো শেষ। ইয়াৰ পিছত অকণমান দেখা পাব এটা নতুন ৰূপ, এয়া তাই কৈছে বা অকণমান নাম গাওঁ দিয়ক, মোৰ চো এয়া চো মই গোৱা নাই। নাম শেষ হ'ল, তাৰপিছত অমৃত বুলিয়ে ক'ম, কাৰণ প্ৰসাদকেইটা উফ ক'ব নালাগে আৰু ন, ইমান যে সোৱাদ, নামঘৰৰ প্ৰসাদ মানে আৰু ক'বই নালাগে, আৰু ইমান ধুনীয়াকৈ নাম খে, আৰু কিবা কিবিকৈ নাম অকণমান গালোঁ আৰু আমাৰ গেজেট বাইদেউৰ লগত, প্ৰথম প্ৰথম মানে, আৰু আজি তাল চাল একো নাছিলে, ভাগ্যে আমি সেইকাৰণে পাৰিলোঁ দেই অলপ। আৰু ইফালে ভাতো হ'ল, চাওক ভাত একদম গৰম গৰম, ইফালে ধেমালি কৰি আছে, কৈছে নেদেখাওঁ এয়া, মই চোন নাই দেখুৱাব লাগিব এতিয়া, এয়া দালি, দালিত পানীলাও দিছে আৰু খুব ধুনীয়া, পানীলাও বিলাহী দিয়া দালি এয়া। আৰু ইফালে লাবৰা ভাজি, আমি লাবৰা বুলি কওঁ মিক্স ভাজিখন, আৰু আহি আছে পদিনাৰ চাটনি, পদিনা, নৰসিংহ পাত, পায়স, এইফালে এতিয়া দেখুৱাম ভাত বাঢ়ি আছে, ভাত দি আছে এতিয়া আৰম্ভণি, খুব ভাল লাগে।
নামঘৰত সঁচাকৈ গোটেইখিনি একদম আমি নিজৰ মানুহ এনেকুৱা যেন হৈ যায়। কোনো ইয়াতে যিসকলে আহিছে গমেই পাইছে, মানে আহিয়ে চব আপোন হৈ যায়। আমাৰ নামঘৰটোৱে সঁচাই একতা, মানে চবকে মানে এটাত বান্ধি দিয়ে। কোনো নহৈছে আহিছা, মই প্ৰথম আহিছোঁ, বেয়া লাগিব নেকি, একেবাৰে নাভাবিব দেই। আমাৰ নামঘৰটো হয়েই এনেকুৱা, মানে চবেই একদম মিলি যায়, একদম এটা ফেমিলি বনাই দিয়ে। সঁচাকৈ মানে চবেই খাই আছোঁ, খুব ভাল লাগিল। আৰু ইমান ধুনীয়া, ইমান টেষ্টি খানা। মই অলপ ভিডিঅ' কৰি লৈ তাৰপিছতহে মই ল'ম, ল'লে আকৌ কেনেকৈ ভিডিঅ' কৰিম ন, আপোনালোকক কেনেকৈ দেখুৱাম। সেইখন চাওক, মই ল'লোঁ, পায়সখিনিক পিছত ল'ম। খুব আমাক ভাত দি দিলে, খুৰীহঁতৰ লগত বহি লৈছোঁ খাবৰ কাৰণে। এতিয়া এইখিনি খাই লওঁ আৰু, সকলোৱে ধুনীয়াকৈ বহি এসাঁজ খালোঁ, খুব ভাল লাগিল। আজি ভাদ মাহৰ নাম, আহিব আপোনালোকেও যদি অহা নাই, ভাল পাব, এবাৰ আহি চাব, তাৰপিছত ক'ব অ' মধুমিতা চোন ঠিকে কৈছিলে, এনেকুৱা ধৰণৰ। অ' কালি ছানডে, ভূপেন হাজৰিকাৰ জন্মদিন উপলক্ষে অকণমান নামঘৰত আছে, আহিব আপোনালোকে, সংগীতা অনুষ্ঠান আছে। আৰু এইজনী খুৰীকো লগ পালোঁ, তাৰপিছত মই ঘৰত আহি গ'লোঁ। এই আছিল আজি নামঘৰৰ ভিডিঅ'টো, চাব কেনেকুৱা পালে জনাব।